মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি এডুকেশ্যনৰ ক্লাছ মই আৰম্ভ কৰিব বিচাৰিছোঁ। আজিৰ বিষয় মেমৰি, স্মৃতি, এই সম্পৰ্কে আলোচনা কৰিম। আৰু ইয়াত দুটা কথা আলোচনা কৰিবলৈ যত্ন কৰিম। প্ৰথম, যে স্মৃতিৰ অৰ্থ আৰু স্মৃতি প্ৰক্ৰিয়া, এই দুটা বিষয়ে আলোচনা কৰিবলৈ যত্ন কৰিম। সো মাই ডিয়াৰ ষ্টুডেণ্টছ, টুডে আৱাৰ ডিছকাশ্যন উইল বি অন মেমৰি, দ্য মিনিং, কনচেপ্ট অফ মেমৰি এণ্ড দ্য প্ৰচেছ অফ মেমৰাইজেশ্যন অৰ মেমৰি প্ৰচেছ। সো লেট আছ ষ্টাৰ্ট। প্ৰথমে চাওঁ আমি স্মৃতি মানে কি, হোৱাট ইজ মেমৰি। আমি স্মৃতিৰ অৰ্থ আলোচনা কৰিবলৈ যদি যাওঁ, তেতিয়াহ'লে আমি এটা বাক্যত ইয়াৰ অৰ্থটো আমি এনেকে ক'ব পাৰোঁ যে স্মৃতি হ'ল অতীত অভিজ্ঞতাৰ অবিকল পুনৰ উৎপাদন, ৰিপ্ৰডাকশ্যন অফ অৰ একজেক্ট ৰিপ্ৰডাকশ্যন অফ পাষ্ট এক্সপিৰিয়েঞ্চেছ। অৰ্থাৎ আমি অতীজতে বা অতীতত আহৰণ কৰা অভিজ্ঞতাবিলাক অবিকল ৰূপত পুনৰ উৎপাদন বা পুনৰ উদ্ৰেক কৰাৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোকে আমি স্মৃতি বুলি ক'ব পাৰোঁ। সো মেমৰি মিনচ দ্য একজেক্ট অৰ মডেল ৰিপ্ৰডাকশ্যন অৰ ৰিভাইভেল অফ past experiences, whatever we have learned, whatever we have acquired in our past, those are reproduced, those are revived, and that process of reproduction, that process of revival of past experiences is called as your memory. So ami memory or smritir ortho tu bujibor karane aru okonman byakhar প্ৰয়োজন হ'ব আমাক। আমি অকণমান আৰু দুটামান কথা জানি লোৱা ভাল হ'ব, এই বাক্যটোৰ অৰ্থ তেতিয়া আমি বুজি পাম। প্ৰথম কথা যে আমাৰ মন, আমাৰ যিটো মানসিক জগত, মানসিক জগত বা আমাৰ মন, ইয়াৰ তিনিটা স্তৰ থাকে বুলি কোৱা। এটা হ'ল সচেতন মনৰ স্তৰ, দুই নম্বৰটো হ'ল অচেতন মনৰ স্তৰ, আৰু তৃতীয়টো হ'ল অৱচেতন মনৰ স্তৰ। সো বিফৰ আণ্ডাৰষ্টেণ্ডিং দ্য কনচেপ্ট, বিফৰ গোয়িং টু দ্য ডেফিনিশ্যন অফ মেমৰি, উই হেভ টু ন' থ্ৰী কনচেপ্টছ। ইফ ইউ আণ্ডাৰষ্টেণ্ড অল দ'জ থ্ৰী কনচেপ্ট, দেন ইউ উইল বি এবল টু আণ্ডাৰষ্টেণ্ড দ্য মিনিং অফ মেমৰি। সো লেট আছ ন' this three step or three stages of our mind, that is conscious mind, unconscious mind and subconscious mind. To hosetan mon ebla kotha tumaloge paisa agot first year paisai. Hosetan mon mane amar monor jitu obostha, ke obostha jitu hetu obostha jitu obostha ami ami ar ba amar sopakhe যিবিলাক ঘটনা, যিবিলাক কাৰ্য সংঘটিত হৈ আছে, সেইবিলাকৰ বিষয়ে আমি য'ত অৱগত হওঁ বা জানো, মনৰ সেই অৱস্থাটোক আমি সচেতন মন বুলি কওঁ। উদাহৰণস্বৰূপে এতিয়া মই বহি তোমালোকৰ কাৰণে এইটো কাম কৰি আছোঁ, মই কি কৰি আছোঁ মই গম পাওঁ, মোৰ চৌপাশে বা মই কি কৰি আছোঁ মই অৱগত, মই জানো, গতিকে মোৰ মনটো এতিয়া সচেতন অৱস্থাত আছে, বুজিছেনে? আৰু অচেতন মনটো হ'ল মনৰ সেইটো অৱস্থা যিটো অৱস্থাত আমি গম নাপাওঁ আমি কি কৰি আছো বা আমাৰ চৌপাশে কি ঘটি আছে, কি ঘটনা সংঘটিত হৈ আছে। মনৰ সেই অৱস্থাটোক আমি অচেতন মন বুলি কওঁ। আৰু অৱচেতন মনটো হ'ল সেই সচেতন মন আৰু অচেতন মনৰ মাজৰ অৱস্থা, অলপ অলপ গম পাওঁ, অলপ অলপ গম নাপাওঁ, মাজৰ অৱস্থা না। তো সচেতন মনৰ মই উদাহৰণ ক'লোৱে, আমি যেতিয়া সাৰ পাই থাকোঁ বা কথা পাতি আছোঁ আমি গম পাই আছোঁ কি চলি আছে, এইটো সচেতন মন।
আৰু অচেতনমূলক উদাহৰণ, আমি যেতিয়া শুই থাকোঁ, টোপনি যাওঁ, নিদ্ৰাৰত অৱস্থাত আমাৰ আমি গম নাপাওঁ কি হৈ আছে। তো সেইকাৰণে আমাৰ আমি গম নাপাওঁ ৰাতি টোপনি গৈ থাকিলে যে আমাৰ কোনে কি চোৰ আহি লৈ যায় বস্তু, নহয় আমি গমেই নাপাওঁ। গম পোৱাটো চোৰ ধৰিলোহেঁতেন মা, তো অচেতন আমি গম নাপাওঁ আমি কি কৰি আছো বা আমাৰ চৌপাশে কি সংঘটিত হৈ আছে। সেইটো অচেতন মন আৰু অৱচেতন মনটো হ'ল দুইটাৰ এটা মাজৰ অৱস্থা, একেবাৰে সচেতনো নহয় আৰু একেবাৰে অচেতনো নহয়, মাজৰ অৱস্থা। তেনেকুৱা অৱস্থাও হয় কেতিয়াবা, আমাৰ মাদক দ্ৰব্য যদি আমি সেৱন কৰোঁ, যিসকল লোকে মাদক দ্ৰব্য সেৱন কৰে, বা কেতিয়াবা মানুহৰ অতিপাত জ্বৰ হ'লে মানুহৰ তেনেকুৱা হয়, অলপ গম পায় অলপ গম নাপায়, বেছিকৈ মাদক দ্ৰব্য সেৱন কৰি আহিলে, মদ খাই আহিলে মানুহে অলপ অলপ গম পায়, অলপ অলপ গমো নাপায় ন কি চলি আছে। পিছদিনাখন অলপ অলপ মনত পৰে, কিছুমান মনত নপৰে, না এইটো অৱচেতন। তো মনৰ এই তিনিটা অৱস্থা। সো আৱাৰ মাইণ্ড হেজ থ্ৰী ষ্টেজেছ, কনচিয়াছ মাইণ্ড, কনচিয়াছ মাইণ্ড ইজ ডেট পাৰ্ট অফ আৱাৰ মাইণ্ড হুৱেৰ ইন উই ন' হোৱাট উই আৰ ডুইং অৰ হোৱাট ইজ হেপেনিং ইন এণ্ড এৰাউণ্ড আছ। সো ডেট ষ্টেজ ডেট ইজ কল্ড এজ ইয়'ৰ কনচিয়াছ মাইণ্ড, উই ন' হোৱাট ইজ হেপেনিং। And secondly, unconscious mind, that is that part of our mind at which stage we don't know what is happening in and around us. We don't know. We are not aware of what is happening, what is going on. Nah? That part of our mind is called as your unconscious mind. And subconscious mind, that is we are slightly know what is happening. We are not fully aware of, but we know to some extent. So half conscious, half unconscious. So that is the middle position. It stands in between conscious mind and unconscious mind. So conscious mind example, at this moment I am doing this video for you. I know what is I am doing, what is happening in and around me. So I am in conscious mind. And unconscious mind is that part of our mind at which moment we don't know what is happening. So at the time of our sleeping, we don't know what is happening in and around us. So that is unconscious mind. And subconscious mind is, as I have already said, that subconscious mind is, it stands in between conscious mind and unconscious mind. We half we know and half we do not know. It is the middle position of knowing and unknowing. So subconscious, that's why it is the term subconscious is used. For example, at the time of taking drugs, at the time of taking other toxic elements, we are at subconscious mind. At the time of dreaming, according to the psychologists, the dreaming happens at the subconscious part of our mind. Anyway, so that is subconscious mind, at which stage we are conscious, slightly conscious and slightly unconscious. Okay, so our mind has these three parts. গতিকে মনৰ আমাৰ এই তিনিটা অৱস্থা থাকে, আৰু এই তিনিটা কথা আমি এইকাৰণে ক'ব লগা হৈছে, স্মৃতিৰ লগত ইয়াৰ সম্পৰ্ক আছে। এতিয়া প্ৰথম কথা যে আমি যেতিয়া কিবা এটা কথা আয়ত্ত কৰোঁ বা কিবা এটা কথা শিকোঁ, সেই শিকা কথাটো আমি অনবৰতে আমাৰ সচেতন মনৰ স্তৰত লৈ নুফুৰোঁ। এইবিলাকক আমি সচেতন মনৰ স্তৰত বা অৱচেতন মনৰ স্তৰত এইবিলাকক আমি ৰাখি থওঁ, আৰু যেতিয়াই প্ৰয়োজন হয়, আমাৰ নিজৰ প্ৰয়োজন হয় বা প্ৰয়োজন দৰকাৰ হয়, আমি সেইবিলাক সেই যে অচেতন বা অৱচেতন মনৰ স্তৰত থৈ দিছিলোঁ, সেইবিলাকৰ স্তৰৰ পৰা সেইবিলাকক আমি আকৌ উলিয়াই আনো, আনি যি যেতিয়া দৰকাৰ হয় আমি সেইমতে ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰোঁ। গতিকে মেমৰি বা স্মৃতি প্ৰক্ৰিয়াটো সেইটোৱে আচলতে, কিবা এটা কথা শিকিলোঁ, আয়ত্ত কৰিলোঁ, এ প্লাছ বি হোল স্কুৱাৰ ইজ ইকুৱেল টু টুৱাইছ এ বি, এ স্কুৱাৰ প্লাছ টুৱাইছ এ বি প্লাছ বি স্কুৱাৰ, এইটো তাহাঁতে আমি শিকিলোঁ এল স্কুলতে, এম স্কুলতে, হাই স্কুলতে শিকিলোঁ।
সেইটো আছে আৰু, আমি সেইটোকে লৈ ভাবি থকা নাই, সেইটো শিকিলোঁ তেতিয়া, সেইটো আমাৰ অনবৰতে আমি লৈ ভাবি থকা নাই, ঘূৰি ফুৰা নাই, আমি বেলেগ কথা আমাৰ মগজত আছে, কিন্তু সেই কথাটো আমি অনবৰতে লৈ ফুৰা নাই, সচেতন মনত নাই হয়, কিন্তু আমি আমাৰ মনৰ পৰা একেবাৰে বিদায়ো দিয়া নাই, আমি থৈ দিছোঁ, সচেতন মনত সেইবিলাক লুকাই আছে, সোমাই আছে, আমাৰ মন গ'লে যেতিয়া কোনোবাই সুধি দিয়ে, ক'ৰবাত দৰকাৰ হয় অংক কিবা ওলাই যায়, আমি সেইটো আকৌ এই অচেতন মনত সোমাই থকাৰ অৱস্থাৰ পৰা আমি আকৌ উলিয়াই আনিব পাৰোঁ, আমি য'তে যেনেকৈ ধৰণে যি ধৰণে লাগে আমি ব্যৱহাৰ কৰিব পাৰোঁ, গতিকে সেইটোৱে আচলতে স্মৃতি প্ৰক্ৰিয়া। আমি কথা এটা শিকোঁ, অতীত অভিজ্ঞতা বুলি ক'লোঁ নহয়, অতীত অভিজ্ঞতা বুলি ক'লোঁ নহয়, সেই অতীত অভিজ্ঞতাবিলাকক আমি আগতে শিকা কথাবিলাকক অবিকল ৰূপত যেনেকৈ শিকিছিলোঁ তেনেকৈ আকৌ উলিয়াই অনাৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোকে আমি কৈছোঁ স্মৃতি। হ্যাঁ, সো হোয়াট এভার উই লার্ন আফটার লার্নিং দোজ থিংস, হোয়াট এভার উই একোয়ার এক্সপিরিয়েন্স ইনফরমেশন ফর্মুলা, না হোয়াট এভার উই লার্ন, হোয়াট এভার উই একোয়ার আফটার একোয়ারিং, আফটার একুইজিশন অফ দোজ, আফটার লার্নিং অফ দোজ এক্সপিরিয়েন্সেস, দোজ থিংস উই কিপ দোজ ইন আওয়ার আনকনসিয়াস মাইন্ড অর সাবকনসিয়াস মাইন্ড, আফটার লার্নিং দোজ থিংস উই ডোন্ট কিপ those things, we don't bear those things always in, at our conscious mind. Our conscious mind cannot give so much of time for those. After learning those things, we keep those at our unconscious or subconscious mind. And as and when needed, at the time of our need, we revive those again. We reproduce those again. We dig out those again from our unconscious mind or subconscious mind. So, that is memory actually. Whatever we learn something, whatever we acquire something, after learning those, we keep those at our unconscious or subconscious mind, and as and when needed, at the time of our need, we dig out those again, we bring them back again to our conscious mind. And that process is called as your memory. And it is, memory is the exact reproduction or exact revival of our past experiences. গতিকে স্মৃতি বুলি ক'লে আমি, সেইকাৰণে মই ইয়াৰ আগত এই বাক্যটোৰ কথা কৈছিলোঁ যে স্মৃতি হ'ল আমাৰ অতীত অভিজ্ঞতাৰ অবিকল পুনৰুৎপাদন। অতীতৰ অভিজ্ঞতা আমি পাবই লাগিব, সেইটো হ'লেহে পুনৰুৎপাদনৰ কথাটো আহিব। আমি যদি শিকাই নাই, এ প্লাছ বি হোল স্কুৱাৰ আমি যদি হাই স্কুলত শিকাই নাই, তেতিয়া আমাক সুধিলে আমি নহ'ব নহয়, আমাৰ মনত নাহিব নহয়, আমি শিকিব লাগিব। গতিকে অতীতত যিবিলাক কথা শিকিলোঁ আমি, সেইবিলাকক অবিকল ৰূপত যেনেকৈ শিকিছিলোঁ তেনেকৈ অবিকল হ'ব লাগিব। তাত নতুন যোগ দিলে, তাত নতুন বিয়োগ কৰিলে, ৰহণ সানিলে, সেইটো কিন্তু স্মৃতি হৈ নাথাকে, সেইটো বেলেগ বেলেগ আছে, সেইটো তোমালোকৰ চিলেবাছত নাই, তোমালোকে পাবা ইমাজিনেশ্যন কল্পনা, সেইটো কল্পনা, এইটো বেলেগ বস্তু, ৰহণ সানিলে নহ'ব, যেনেকৈ শিকিছিলোঁ তেনেকৈয়ে আমি উলিয়াই আনিব লাগিব। সেইটোকে আমি আগতে শিকি অহা, অতীতত শিকি অহা অভিজ্ঞতাবিলাকক আমাৰ যেতিয়া প্ৰয়োজন হয় তেতিয়াই অচেতন বা অৱচেতন মনৰ স্তৰৰ পৰা সচেতন মনৰ স্তৰলৈ অবিকল ৰূপত পুনৰুদ্ৰেক, পুনৰুৎপাদন কৰাৰ যিটো প্ৰক্ৰিয়া, আমি সেই প্ৰক্ৰিয়াটোকে স্মৃতি বুলি কৈছোঁ। চ' ৰিভাইভেল ৰিপ্ৰডাকশ্যন অফ পাষ্ট এক্সপিৰিয়েঞ্চেছ। চ' হোৱাট এভাৰ উই লাৰ্ণ আফটাৰ লাৰ্ণিং দোজ, উই কিপ দোজ ইন আৱাৰ আনকনচিয়াছ অৰ ছাবকনচিয়াছ মাইণ্ড, এণ্ড এট দ্য টাইম অফ আৱাৰ নিড, এজ এণ্ড ৱেন নিডেড, উই কেন ৰিপ্ৰডিউচ, উই কেন ৰিভাইভ দোজ এগেইন টু আৱাৰ কনচিয়াছ মাইণ্ড, এণ্ড উই কেন ইউজ those in our various situation as and when needed. So that process of reproduction, that process of revival of past experiences is called as your memory. Okay, so ekhinike etialake kolu aru smriti prakriya ki prakriya tu kotha ei mudot kobole ma samoy obhab hobo kan etu video tu ami 15 minute karone koribo paru আৰু 15 মিনিট সময় আমি বেলেগকৈ ল'ব লাগিব। সেইখিনি কথা ইয়াৰ পৰৱৰ্তী ভিডিঅ'টোত মই তোমালোকৰ প্ৰদান কৰিম, ঠিক আছে।